हाय फ्रेंड्स, वेलकम टू माय यूट्यूब चेनेल। ভিডিওটো আৰম্ভ কৰাৰ আগতে আপোনালোকক কৈ লৈছো, ভিডিঅ'খিনিটো গোটেইখিনি চাই ল'ব। আজি এনেই ব্লগ শ্লগ কৰা নাই, আজি আপোনালোকৰ লগত দুই এষাৰ কথা ক'ব আহিছোঁ। এতিয়া বৰ্তমান যিটো লকডাউন 3.0 এইটো যেতিয়া বৰ্তমান চলি আছে, এইটো সময়ত ধৰকচোন কিছুমান লাগতিয়াল দোকান পোহৰ, যান বাহন কিবা কিবি খুলি দিছে চৰকাৰে। চ' সেইবোৰত আমি কিছুমান মিছ ইউজ কৰি আছোঁ। ধৰকচোন খুলি দিছে দোকান পোহৰ খুলি দিছে, তাতে যাই কিনে মানুহবোৰ জম বান্ধি থাকিব দিয়া নাই। মই আজি তাৰমানে বাহিৰত ওলাই গৈছিলোঁ কিবা ৰিচাৰ্জ কৰিবৰ কাৰণে মোবাইলত, সেইকাৰণে দেখা পালোঁ, সেইকাৰণে ভাবিলোঁ আপোনালোকৰ লগত দুই এষাৰ কথা পাতোঁ। চ' এনেকুৱা বাহিৰত যাই কিনে একে ঠাইতে বহুত মানুহ ভিৰ কৰা বা একে ঠাইতে থকা সেইটো উচিত নহয় মোৰ মতেদি। নাজানো কিয় বা আমাৰ মানুহে বুজি নাপায় কথাখিনি। এতিয়া ধৰকচোন এনেকুৱা অলপ খুলি দিয়াৰ কাৰণে ভাবিছে মানুহে, কিছুমান মানুহ এনেকুৱা ভাবিছে যে লকডাউন একেবাৰে খুলিলে নেকি আগৰ নিচিনা পৰিৱেশ হৈ গ'ল কিজানি। কিছুমান তেনেকুৱা ধৰণৰ মানুহ আছে যে যাই কিনে বাহিৰত যাই ঘূৰি আছে, কিবা কিবি কৰি আছে, তেনেকুৱা কৰিব আচলতে নালাগে। বেলেগ বেলেগ ঠাইত বা কেনেকুৱা হৈ আছে গম নাপাওঁ, কিন্তু আমাৰ এইফালে এইভাগে বহুত মানুহ তেনেকুৱা একদম দেখা পালোঁ। সেইকাৰণে ভাবিলোঁ আপোনালোকে দুই এষাৰ কথা কওঁ। হয়, যাওক বাহিৰলৈ যাওক, কিন্তু কিছুমান দৰকাৰী কামতহে যাওক। এনেই যাই কিনে তাতে আড্ডা এনেই ঘূৰি থাকি লাভ নাই, এনেই যাই কিনে কি হ'ব। ধৰকচোন কিছুমান মানুহেতো এনেকুৱাও থাকিব পাৰে যে বেমাৰ হৈ আছে গম নাপায়, তেওঁৰ লগত আপোনাৰ ই হ'ল, তাত চল কিবা কিবি ওচৰে গ'ল, তেতিয়া বেমাৰটো আপোনাৰো হৈ যাব পাৰে। চ' আপোনালোকে অলপ সেইখিনি কথা ভাবি অলপ দূৰত্ব বজাই থাকিব লাগে। আৰু দেখা পাইছোঁ কি মানুহখিনি একদম পূৰা গাত লগালগিকৈ এনেকৈ আছে। চ' সেইখিনি কৰিব নালাগে। আশা কৰিছোঁ আপোনালোকে কথাখিনি ভালকৈ বুজি পালে। সেইখিনি টাইমত একো ভিডিঅ' কৰিব ইচ্ছা নাছিলে, মানুহৰ ভিতৰত কি ভিডিঅ' বনাব মানুহ এনেই কিবা কিবি কৈ থাকে। চ' মানুহৰ প্ৰিভেচিৰ কাৰণে আৰু এইখিনি ভিডিঅ' কৰা নাই। চ' আশা কৰিছোঁ এইখিনি ভিডিঅ' চোৱাৰ পিছত আৰু যাতে মানুহ তেনেকুৱাই নকৰে, আপোনালোকেও ক'ব আপোনালোকৰ পেৰেণ্টছ বা আপোনালোকৰ ওচৰ পাঁজৰ মানুহক চবকে ক'ব যাতে তেনেকুৱা ধৰণৰ ওচৰ চাই কিনে কাম নকৰে আৰু বজাৰ চজাৰ বা কিবা কৰিব যোৱাৰ পিছত। মই মোৰ বুজাই দিয়াৰ ইমান ই নাই, তথাপি মোৰ মতেদি যিখিনি বেয়া সেইখিনি মই ক'লোঁ। কথাখিনি আপোনালোকে এতিয়া ভাবি চিন্তি যদি ভাল হৈছে কথাখিনি মানিব, আৰু নহ'লে নাই, এতিয়া আপোনালোকৰ যিটো ভাল হয় সেইখিনি কৰিব। চ' আজিলৈ এইখিনিয়ে, বেছি একো নকওঁ। চ' আজি এই ভিডিঅ'টো বেছি বেছি শ্বেয়াৰ কৰি দিব সকলোলৈ। অ'কে, বাই বাই।